হয় চাওক যোৰহাট জিলাৰ যি তিয়গ বিধানসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন গ্ৰাম্য অঞ্চলৰ যিসমূহ বাট পথ আছে আৰু সেই বাট পথসমূহ নিৰ্মাণ বা মেৰামতি কৰিবৰ বাবে যোৰহাট লিক লোক নিৰ্মাণ বিভাগে যি টকাৰ অনু অনুমোদন দিছে আৰু সেই অনুমোদন দিয়া টকা আচলতে কিমান ব্যৱহাৰ হৈছে আৰু কিমান যাতায়তৰ বাবে উপযোগী কৰি তুলিছে সেয়া চাবলৈ কিন্তু আজিৰ দিনত যোৰহাট লোক নিৰ্মাণ বিভাগৰ আহৰি নাই আৰু যিসমূহ জনপ্ৰতিনিধি আছে আৰু জনপ্ৰতিনিধিসমূহৰ আওকণীয়া মনোভাৱ আৰু যি লোক লোক নিৰ্মাণ বিভাগৰ বিষয়াক কৰ্মচাৰী গাফিলতিৰ বাবে আজিৰ দিনত এজাক বৰষুণতে সাধাৰণ জনতাৰ হাহাকাৰ কৰিবলগীয়া হৈছে আৰু মই উপস্থিত আছোঁ তিয়কৰ ঢেঁকীয়া ভৰলোৱা পথত উপস্থিত আছোঁ যে তিৰ বছৰৰ পূৰ্বেই প্ৰায় তিনি কোটি টকাৰ ব্যয় অনুমোদনে তিনি কিলোমিটাৰ পথৰ যি নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল আৰু সেই নিৰ্মাণ কাৰ্যৰ দহ শতাংশ কামো সম্পূৰ্ণ নোহোৱাকৈ আজিলৈকে কিন্তু এই পথছোৱাৰ চাবৰ বাবে কিন্তু না ঠিকাদাৰ আহিলে না কিন্তু বিভাগীয় কৰ্মচাৰীয়ে পৰিদৰ্শন কৰিছে যাৰ ফলত কিন্তু বৰষুণ অহাৰ লগে লগে এইসকল বাসিন্দাই কিন্তু অহা যোৱাত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী নিব পৰা নিবলৈ অসুবিধা হৈছে আৰু মোৰ কেমেৰা সহজে দৃশ্যাংশ দেখুৱাব যে এনেধৰণে পানী জমা হৈ যায় বৰষুণ দিলে পানী জমা হৈ যায় আৰু তেওঁলোকে লাহনী লৈ সিঁচি পথটো মুকলি কৰিবলগীয়া হয় আৰু এইসকল জনতাই আচলতে বাৰিষা আহিলে জমৰ যন্ত্ৰণা ভুগিবলগীয়া আছে তাৰ পিছতো কিন্তু কাণো কোনো কাণ খা নাই লোক নিৰ্মাণ বিভাগৰ মোৰ লগত যথেষ্ট সংখ্যক ব্যক্তি আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া প্ৰথম জানো মই প্ৰথমতে আপোনাৰ ওচৰ আছিলোঁ যে পৰ্বতে যি উন্নয়নৰ কথা গাই আছে চৰকাৰখনে তাৰপিছত আপোনালোকৰ পথটো এই অৱস্থা অথেষ্ট অনুমোদনো হ'ল কিন্তু কাম নহ'ল কি ক'ব প্ৰতিশ্ৰুতি দিছিল যেতিয়া এই ৰাস্তাত শুভাৰম্ভ কৰা হয় মাধৱদেৱ এডমি স্কুলত এখন ৰাজহুৱা সভাত আমাৰ বিভাগীয় কৰ্তৃপক্ষই আৰু আমাৰ স্থানীয় প্ৰতিনিধিগৰাকীয়ে প্ৰতিশ্ৰুতি দিছিল যে সঠিক সময়ত কামটো সম্পূৰ্ণ কৰা হ'ব কিন্তু সেই প্ৰতিশ্ৰুতি কিন্তু অথলে গ'ল আৰু এতিয়া আজি জীয়াত ভুগিবলগীয়া হৈছে এই বাৰিষা দিনত আপোনালোকৰ বৰ্তমান আমাৰ যি যোগানৰ পৰা প্ৰতিনিধিয়ে কৈছে যে কেঁচুৱা ল'ৰা ছোৱালী বোকোচাত লৈ স্কুটি বাইক বা চাইকেল নিবনুৱা এটা অৱস্থা এই অৱস্থাত আপোনালোকৰ নিজৰ দৃষ্টিগোচৰ হৈছে গতিকে এইটো অৱস্থাৰ সন্মুখীন হৈছে কিন্তু তেওঁলোকৰ গাফিলতি নে চৰকাৰৰ গাফিলতি আমি নাজানো কিন্তু পলমকৈ হ'লেও আমি আপোনালোকৰ জৰিয়তে চৰকাৰক বা বিভাগৰ কৰ্তৃপক্ষক সেইটো দৃষ্টি আকৰ্ষণ কৰিছোঁ যে আমাৰ অতি সোনকালে এতিয়াও আমাৰ ৰাস্তাটো সন্মুখীন হ'ব ৰাস্তা সম্পূৰ্ণ কৰিবলৈ যাওঁতে আমাৰ আৰু কিছুমান সমস্যা আছে কাৰণ আমাৰ হাল বোৱা কিছুমান ট্ৰেক্টৰ এই ৰাস্তাটো নগ'লেই নহয় কাৰণ দ্বিতীয় এটা পথ নাই কিন্তু সেইফালে জ যাবলগীয়া হোৱাৰ কাৰণে আমাৰ ৰাস্তাটো অৱস্থাও শোচনীয় অৱস্থালৈ গৈছে যিবিলাক আপোনালোকে দেখিছে কাৰণ তাৰ বাহিৰে আৰু আমাৰ বেলেগ এটা পথ নাই কাৰণ সাতত্ৰিছজন ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা আমাৰ ৰজাবাই জাজিমুখলৈকে বা সেইফালে হাতীশাললৈকে যাবলৈ হ'লে এই ৰাস্তাটোৱে অহা যোৱা কৰিবলগীয়া হয় তাৰ বাহিৰে আৰু এটা বেলেগ পথ নাই ব্যৱস্থা আছে কমা আঠ দহখন গাঁৱৰ যাতায়াতৰ একমাত্ৰ পথ এই পথটো আৰু কেতিয়াবা শাস্ত্ৰ নিষ্ঠান ৰাস্তাই যান জঁটৰ সমস্যাৰ সন্মুখীন হ'লে এই পথেৰে অন্ততঃ বিকল্প পথ হিচাপে এইফালে যান বাহন অহা যোৱা কৰিবলগীয়া হয় আৰু আপোনালোকে যে অলপ আগত এটা কালভাৰ্ট আছে কালভাতটো অৱস্থা চালে আপোনালোকে আচৰিত হ'ব সেইটো কালভাট নহয় বৰ্তমান মৰণ ফাণ্ডত মানে পৰিণত হৈছে কাইলৈ এটা শিশু বা এজন মান ব্যক্তি কেনেবাকৈ মৃত্যু মুখত পৰিলে তেতিয়াহেটো খেলখন সাৰ পাব খবৰ পাব যে এই ৰাস্তাটো অৱশ্যে কি হয় কিন্তু বৰ্তমান আমাৰ এই অঞ্চলৰ ৰাইজ ইমানেই সহনশীল ধৈৰ্যশীল অন্তৰত কাকো আপলস্ত্ৰ অপমানিত নকৰাকৈ সহি সামৰি এই দুখ কষ্টৰ মাজেৰে আটাইত কৰিবলৈ বাধ্য হৈছোঁ ধন্যবাদ জনাইছোঁ আৰু আছে মই তেওঁলোকক পাতিম যে কি ক'ব যে যিসময়ত ৰাজ্য চৰকাৰখনে উন্নয়নৰ কথা কয় যিসময়ত মুখ্যমন্ত্ৰী নিজৰ বিভাগ লোক নিৰ্মাণ বিভাগ তাৰপিছতো কিন্তু লোক নিৰ্মাণ বিভাগৰ কৰ্মচাৰী বিষয়াৰ গাফিলতিৰ বাবে আজি আপোনালোকে ভোগ কৰিবলগীয়া হৈছে কি ক'ব সেইটোতো সত্য কথা আচলতে আটাইতকৈ ডাঙৰ কথা হৈছে কি ৰাস্তাটো ৰাস্তাই এতিয়া বৰ্তমান যিকেইটা কালভাৰ্ট আছিলে কালভাৰ্টকেইটা সম্পূৰ্ণভাৱে খান্দি থৈছে তেওঁলোকে হয় কালভাত ভাগি গৈছে আৰু নহয় তেওঁলোকে খান্দি পেলাইছে আৰু কালভাৰ্টৰ ঠাইত তেওঁলোকে দিছে কি সৰু সৰু কালভাৰ্ট দিছে যি পানী নিষ্কাশন যে সম্ভৱ হ'ব সেয়ে কালভাৰ্টৰ পৰা মানে এইটো আমি ধৰিব পৰা নাই এতিয়ালৈকে ধন্যবাদ জনাইছোঁ হয় আচলতে যি লোক নিৰ্মাণ বিভাগৰ বিষয়া কৰ্মচাৰী ঠিকাদাৰৰ লগত বুজাবুজিৰ অভিযোগ আছে বহু আৰু যাৰ ফলত কিন্তু অকল এই ঢেকিয়ানী ভৰুৱা পথেই নহয় তিয়হ সমষ্টি বিভিন্ন পথ আছে এজাগুৰি পথ আছে বলমা গোহাঁই পথাৰ পথ আছে ধৰি বিভিন্ন এটা পথৰ কিন্তু কাম লোক নিৰ্মাণ বিভাগে আজি প্ৰায় দুবছৰৰ পৰা তিনি বছৰ পৰ্যন্ত হৈ গৈছে কিন্তু তাৰপিছতো ত্ৰিছ শতাংশ কাম সম্পূৰ্ণ কৰিব পৰা নাই তাৰপিছতো কিন্তু বাৰম্বাৰ তেওঁলোকে স্থানীয় ৰাইজে অভাৱ অভিযোগ দিয়াৰ পিছত ো কিন্তু এইসকল বিষয়া ক্ৰমা কোনো ব্যৱস্থা গ্ৰহণ নকৰে আৰু য'ত জনপ্ৰতিনিধিসকলেও কিন্তু কোনো ক্ষেত্ৰতে সৰব হোৱা দেখা নাযায় যাৰ যাৰ পৰিণতিত কিন্তু সাধাৰণ জনতাই জীয়াতো ভুগিবলগীয়া হয় আৰু এনেধৰণেই আচলতে যোৰহাট লোক নিৰ্মাণ বিভাগৰ কাম চলি আছে আৰু সেই কামৰ পৰিণতিত যি চৰকাৰী ধনৰ শৰাহ পাতিছে তাৰ পৰিৱৰ্তে কিন্তু সাধাৰণ জনতাৰ বাবে কোনোদিনে আচলতে লোক নিৰ্মাণ বিভাগে কোনো ধৰণৰ কাম কৰিব পৰা নাই যাৰ পৰিণতিত এনেকুৱা ধৰণৰ গ্ৰাম্য অঞ্চলৰ পৰিৱেশ কিন্তু সৰ্বতে আজি ফুটি উঠিছে আৰু তাত পিছত সকলোৱে এটাই আহ্বান মুখ্যমন্ত্ৰীলৈ যে মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপত এইসমূহ আধৰুৱা যি কাম আছে কামসমূহ অতি সোনকালে আহ সম্পূৰ্ণ কৰি দিবৰ বাবে সকলোৱে আহ্বান জনাইছে